কালি আপোনাক এখন সোফা জামনি প্রেরণ করেছে বলে কংগ্রেসে, কেতিয়া রিপ্লাই দিব? সব কথাটো হৈছে কি, চকজৰ যিটো ভাষ্য দেখা পালোঁ মোৰ দুখ লাগিছে। আচলতে এই দলৰ ওপৰত মোৰ কোনো হেৰিয়া নাই, এজ এ পাৰ্টি কংগ্ৰেছ পাৰ্টিৰ ওপৰত মই ক'ব লগা একো নাই। ইমান দিন কৰিছোঁ, ইটো পাৰ্টিয়ে মোক ৰিকগনিশ্যন দিছে, ইটো পাৰ্টিয়ে মই তিনিবাৰ MLA বনাইছে, এইটো পাৰ্টিলৈ ক'ব লাগে একো নাই। কিন্তু পাৰ্টিৰ যিখিনি লিডাৰশ্বিপ আছে, যিটো অৱস্থা, এই অৱস্থাখিনি যদি মই কওঁ তেনেহ'লে মানে কি ক'ম বাৰু। এনেকুৱা বিভীষিকা মই এটা পৰিৱেশ, এনেকুৱা বিভীষিকা আমাৰ এটা বাতাৱৰণ, আৰু তিনিটা ছিটে মই উইনিং চান্স অফ ছাকচেছ থাকিব লগা তিনিটা ছিটে করিমগঞ্জ, নগাঁও আৰু ধুবুরী, ধুবুরী নিজিকে ইয়াতে নিজিকে। কথাটো হৈছে কি, তার মাজতো যেটো চলি আছে সেইবোৰ কথা যদি কৈ থাকো তেনে মানুহে জিতি কব আৰু, লিডাৰশ্বিপৰ ভয়ংকৰ অৱস্থা। কিন্তু এই সকজৰ রিপ্লাইটি দেখা পালোঁ যে আপুনি সদায় এসেম্বলিত গভমেণ্টক আপুনি হেৰি কৰি থাকে, গভমেণ্টৰ এগেইনষ্টত কথাবিলাক কৈ থাকে, আপোনালোকে ভালকৈ আপুনি ডিবেট কৰি থাকে, সেইবোৰ কথা কিন্তু আমাৰ প্ৰেচিডেণ্টে নট এ ছিংগল টাইম প্ৰদেশ কংগ্ৰেছ অফিচত কোৱা নাই। ইভেন মোৰ এগেইনষ্টত কনস্পিৰেচি কৰিছে, মোৰ এগেইনষ্টত কেনেকুৱা মোক খলটেকত পলাব লাগে, মই কিবা মিলি আছোঁ, মই কিবা হেৰি কৰি আছোঁ, এই যিবোৰ কথা বাৰ্তা এইবোৰ আগতে কোৱা নাই, এতিয়া চকজ কৰোঁতে এইবোৰ কথা কৈছে। এইটো কাৰণে মানে কংগ্ৰেছৰ অৱস্থা, মানে কংগ্ৰেছৰ মানে নেতৃত্বৰ অৱস্থাটো ভয়ংকৰ অৱস্থা হৈছে বৰ্তমান অৱস্থা। যদিও মই কংগ্ৰেছ এৰা নাই, আমি ৱৰ্কিং প্ৰেচিডেণ্টটো এৰিছোঁ, মই কংগ্ৰেছৰ সদস্যই আছোঁ আৰু চকজ কৰিছে, চকজ কৰিছে সিহঁতৰ কথা আৰু সিহঁতে চকজ কৰিছে। কিন্তু আজি এইটো পাৰ্টিত চকজ কৰিব লগা পজিশ্যনত কম আছে আৰু, চকজ কৰিব লগা পজিশ্যনত নাই আজি আজি আজিৰ দিনত। কাৰণ নৈতিকতাৰ ক্ষেত্ৰত যিবোৰ যদি কথা বাৰ্তা বুলি যদি আমি কৈ থাকোঁ, এতিয়া কংগ্ৰেছ পাৰ্টি কৰিছিলোঁ, তিনিবাৰ মোক MLA বনাইছে, সেইটো কাৰণে মই ক'ব বিচাৰা নাই। কিন্তু কথাটো হৈছে কি, নেতৃত্বৰ যিটো অৱস্থা, এইটো ভয়ংকৰ অৱস্থা, এইটো কাৰণে চকজ কৰিছে কৰিছে আৰু কি কথা। সদায় মই দেখিছোঁ, মই যদি যেতিয়া কিবা চাজেশ্যন মই কিবা দাঙি ধৰোঁ আৰু তেওঁ মোৰ এটা মানে এগেইনষ্টত কিবা এটা কনস্পিৰেচি, কোনো মানুহ এটা আহিলে মোৰ এগেইনষ্টত কিবা এটা কথা কোৱা এটা, আৰে গাড়ী মানে হেৰিয়াটো কি, পাৰ্টিটো কি, ইট ইজ লাইক এ ফেমিলি, ফেমিলিৰ এজন মুৰব্বী হয় যেতিয়া, তেতিয়া তেওঁৰ ৰেচপনচিবিলিটি কি, যে প্ৰত্যেকক লৈ কেনে কিবা যদি ডিচিশ্যন হয় এইটোৰ ওপৰত তোমাৰ কিবা ক'ব লগা আছে নেকি। এতিয়া কথাটো হৈছে কি, আমাৰ হেৰি পেনেল লিষ্টটো হৈছে, তিনিজনীয়াকে পেনেল লিষ্টটো হৈছে, দায়িত্ব যেতিয়া দিয়া হৈছে তেওঁৰ মতে মতে এইটো যিবিলাক হৈছে এইটো মই প্ৰুভ কৰিব নোৱাৰি, কিন্তু যিটো হৈছে অসমৰ মানুহে যিখিনি বস্তু জানে। সেইটো কাৰণে মই ভাবোঁ আজিৰ দিনত যিটো অৱস্থা হৈছে, মানে কংগ্ৰেছ পাৰ্টি নহয় লিডাৰশ্বিপৰ অৱস্থাটো ভয়ংকৰ অৱস্থা, ইতিমধ্যে আপুনি দেখা পাইছে যে এইবিলাক ক'লে আৰু ইমান নেষ্টি কথাবাৰ্তাবিলাক ন, এইবিলাক কথাবাৰ্তাবিলাক মই ক'ব বিচাৰা নাই, মই ক'ব বিচাৰা নাই এইটো কথাবাৰ্তা। কিন্তু এই কথাবাৰ্তাবিলাক মই ভাবোঁ যে মই নোকোৱাকৈ, মই হয়তো বা এইখিনি ক'ব বিচাৰা নাই, কিন্তু অসমৰ প্ৰায় প্ৰত্যেকটা চুককোণে এই অৱস্থাটো জানে, কংগ্ৰেছৰ লিডাৰশ্বিপৰ অৱস্থাটো জানে কি অৱস্থা চলি আছে, কি বৰ্তমান কি অৱস্থাটো হৈছে। সেইটো কাৰণে আৰু এইটো লাইকে এটা অপেন মাৰ্কেট, যিটো লাইকে অপেন মাৰ্কেটৰ নিচিনা হৈ গ'ল আৰু, কোনো সংগঠন নাইকিয়া হৈ গৈছে আজিৰ দিনত, কোনো সংগঠন নাই। আপুনি চাব, মই দায়িত্ব সহকাৰে কৈছোঁ আৰু, কিবা BLAৰ কথা কৈছে সিহঁতে, সিহঁতে মণ্ডল প্ৰেচিডেণ্টৰ কথা কৈছে সিহঁতে, সিহঁতে ব্লক, ইভেন ব্লক প্ৰেচিডেণ্ট নাই, বহুত সমষ্টিত ব্লক প্ৰেচিডেণ্ট নাই, মণ্ডল প্ৰেচিডেণ্টৰ হেৰি আছে, ভূত প্ৰেচিডেণ্ট হৈ আছে, সংগঠনিক কোনো ভেটিয়ে নাই আৰু। সেইটো কাৰণে এইটো দল লৈ মই ক'ব লগা একদম হেৰিয়া নাই। কিন্তু মই ভাবোঁ যে এতিয়া কংগ্ৰেছৰ এজন সদস্য হিচাপে আছোঁ, আৰু কংগ্ৰেছৰ সদস্য আছোঁ যেতিয়া, আৰু এইখন পাৰ্টিলৈ সদস্য থাকোঁতে যিমানলৈ কংগ্ৰেছৰ এজন সদস্য আছোঁ, এইটো কাৰণে এইটো পাৰ্টিলৈ এজ এ হ'ল পাৰ্টিলৈ ক'ব লগা মোৰ অকণমান টান হৈছে। কিন্তু লিডাৰশ্বিপৰ অৱস্থাটো ভয়ংকৰ অৱস্থা, মই কেন্দ্ৰীয় নেতৃত্ব জিতেন্দ্ৰ সিঙৰ কথা কালি ডাঙৰীয়া, এতিয়াতো মই হয়তোবা গভমেণ্টক কাজ কৰ্মৰ ক্ষেত্ৰত মই ছাপৰ্ট দিছোঁ বুলি, বা হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি মানসিকতা, মই এজ এ হেমন্ত বিশ্ব শৰ্মা
এজ এ মেন মাননীয় মুখ্যমন্ত্রী এজ এ মেন হিসাবে তেওঁক যিমান আমি মই বর্তমান যিমান রেসপেক্ট আছে তাতকে দশগুণ বেশি রেসপেক্ট আছে তেওঁৰ মানসিকতা তেওঁৰ চিন্তাধারা তেওঁৰ অসমৰ প্রতি যিটো ভিজন যিটো অসম যখন অসমখনক যে কিবা কৰিব লাগা যিটো এটা হেৰি আছে সেইটো কাৰণে মই আজিৰ দিনত কংগ্ৰেছ লৈ কৰিব কব লগা মানে হেৰি নাই কিন্তু জিতেন্দ্ৰ সিং ডাঙৰীয়া যেতিয়ালৈকে কৈছে আপুনি আচলতে তেওঁৰ এটা মাইণ্ডছেট এটা হৈ গ'ল আৰু এনেকুৱা এটা মাইণ্ডছেট হৈ গ'ল এজন বা দুজন মানুহক কিবা বস তুম কিয়া হে বাতাও ইয়ে কিয়া কৰনা ইয়ে কৰনা কিয়া কৰনা তো এই যিবোৰ কথাবাৰ্তা আৰু এই কথাবাৰ্তাই কংগ্ৰেছ কণ একদম ডুবাই থৈছে আৰু কিন্তু নেতা আৰু এইটোৰ ক্ষেত্ৰত মই ভাবোঁ নেতৃত্ব সমান দুখী হয় আৰে গ্ৰাছৰুট লেভেল ৱৰ্কাৰৰ লগত কথা পাতিব লাগে আৰে তোমালোকে যেতিয়া গৈছে আৰু তাতে কংগ্ৰেছৰ এম এল এ কেইটাৰ লগত কথা পাতিব লাগে নালাগিছিল নেকি ৰাহুল গান্ধী ডাঙৰীয়া আহিছে মাজতে কথা সুধিছো আপুনি 2011 পৰা এম এল এ যথেষ্ট আপুনি টান সময় জিকিছে আমি দেখি আছো যে যিমান সন্মান পাব লাগে আপুনি নাপায় ইফালে চাওক গৌৰৱ গগৈ কিন্তু দেরিকে আহিছে বিজেপিয়ে কয় যে প্যারাসুটেরে জপিওয়া এই শব্দ বাৰু মই প্ৰয়োগ নকৰো তেওঁৰ কাৰণে আকৌ নগাঁও সিট ক'ত খেলিব তেওঁ চইচ কৰিব তিনিটা সমষ্টি ৰাখিছে যে যোৰহাট কাজিৰঙাই বেয়া নালাগে নে সেইটো কথা আজি অন্ততঃ কৈ দিয়ক সেইটো কথা কংগ্ৰেছ কৰিব লগা বৰ্তমান দিনত এই যিটো মেণ্টেলিটি বহুতখিনি মানুহৰ এই মেণ্টেলিটিটো নাই কাৰণ এজন মানুহক নগাঁৱত খেলিব নে কাজিৰঙাত খেলিব এইখিনি মানে আপুনি চইচ দিলোঁ আপুনি ক'ত খেলিব আৰু এইটো হ'ব নোৱাৰে নহয় কিবা কংগ্ৰেছ ৱৰ্কাৰ কংগ্ৰেছৰ লিডাৰ্ছ নাই নেকি কংগ্ৰেছৰ কেডাৰ্ছ নাই নেকি কংগ্ৰেছৰ এক্সপেৰিয়েণ্ট কেণ্ডিডেট নাই নেকি এনেকুৱা পৰি গৈছে যে নাই হেৰিয়ে নাই আৰু য'ত কিবা অকণমান মাইনৰিটি ভোট আছে তাতেই খেলিব লগা হয় আৰু তাৰপৰাই জিকিব লাগিব দেয়াৰ ইজ এ মেণ্টেলিটি এতিয়া এটা মেণ্টেলিটি হৈ গ'ল আৰু জিতেন্দ্ৰ সিঙে অকল ৰকিবুল হুছেইনকে চিনি পায় নেকি তেওঁ মৰম কৰে বেলেগ বেলেগ লিডাৰ নাই নেকি বেলেগ লিডাৰ নাই মই এনেকুৱা দেখিছোঁ আৰু আমি ৱৰ্কিং প্ৰেচিডেণ্ট হিচাপেতো কিছুদিন আছিলোঁ তেওঁৰ যিটো মেণ্টেলিটি যিটো এনেকুৱা এটা মাইণ্ডছেট হৈ গ'ল তেওঁৰ এই মাইণ্ডছেটে মানে ডুবাই ডুবাই খাইছে একদম ডুবাই ডুবাই অকল বুলি মই কোৱা নাই তেওঁ মানে ওপৰে ওপৰে আৰু এই আমাৰ ডেপুটি লিডাৰ তেওঁ গ'ল আৰু তেওঁ সন্মুখত গ'ল হাঁ হাঁ তুমি বাতাও কিয় হোৱা কিয় কৰা নাই আপকা মৰ্জি চে কৰাৰ কাৰণে আপক ধুবৰী মে দেনাই আপক আপ ধুবৰী মে ধুবৰী মে খেলোগে ধুবৰীত কিবা মানুহ নাই নেকি ধুবৰীত কিবা ধুবৰীত জন্মগ্ৰহণ কৰা কিবা মানুহ নাই নেকি এনেকুৱা অৱস্থা কংগ্ৰেছৰ অৱস্থাটো এনেকুৱা হ'ব লাগিছিল কংগ্ৰেছৰ অৱস্থা এনেকুৱা হ'ব লাগিছিল দলটোত আমি 15 বছৰ এম এল এ আছিলোঁ এই দলটোত আমি এন এছ ৱাই জি এছ হৈছোঁ বিপি হৈছোঁ প্ৰায় 30 ইয়াৰ্ছ এই দলৰ লগত মই আছিলোঁ এটা দল যে ইটো পৰ্যায়লৈ যাব পাৰে আমি ধৰিব পৰা নাই এতিয়া ক'ব যে নাই আপুনি হয়তোবা বিজেপিলৈ যাবলৈ আপুনি হেৰি কৰি আছে মই বিজেপিলৈ এতিয়া যোৱা নাই মই বিজেপিলৈ যোৱা নাই এতিয়া মই কংগ্ৰেছৰ সদস্য আছোঁ কিন্তু সঁচা কথাখিনি যদি কওঁ যদি তেনেহ'লে ভয়ংকৰ কথা আৰু কংগ্ৰেছ বুলি মই ভাবোঁ যে এই যে কংগ্ৰেছৰ বৰ্তমান ৰাজীৱ ভৱন যিটো আছে মই কংগ্ৰেছৰ সদস্য হয় ৰাজীৱ ভৱন যিটো আছে এই ৰাজীৱ ভৱনত বৰ্তমানে ৰাজীৱ ভৱনখন কিমান দিন খোলা থাকিব এইটোলৈ প্ৰশ্ন আছে সেইটো কাৰণে মই সদস্য হিচাপে যেতিয়া আছোঁ আৰু আজিলৈ ইমান কথাবিলাক নকওঁ কিন্তু মন লাগিছে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো সপোন যিটো এটা ভিছন লৈ আহিছে যিটো মানসিকতা যিটো চিন্তাধাৰা এই কথাখিনি যাতে আগবঢ়াই লৈ যাব পাৰে তাৰ কাৰণে সহায় কৰিম বাৰু কি কথা আছে ক'ৰবাত ক'ৰবাত চৰ্চা চলি আছে সমষ্টি মিলা নাই বা জনবিন্যাস যিটো ভোটাৰৰ জনবিন্যাস মিলা নাই বাবে বহুকেইজন বিধায়ক এতিয়াও অপেক্ষা ৰৈ আছে অহা নাই মানে তেনেকুৱা বহুকেইজন আছে মানে মোৰ লগততো কথা হৈছে মই ক'লে সেইকেইটা সেইখিনি কথা আপুনি আপোনালোকে জানে এইটো এনেকুৱা নহয় আপোনালোকে নাজানে এনেকুৱা নহয় আপুনি আমাতকৈ বেছি জানে আৰু এনেকুৱা নহয় যে মই বিধায়ক হিচাপে জানো আপোনালোকে জানে না আপুনি সদায় একদম মানে এইখিনি পলিটিক্সৰ লগত একদম জড়িত হৈ থকা মানুহ আপুনি জানে কি কথা আছে হ'লেও বহুতৰ অন্তৰ বিজেপিৰ লগত আছে এইটো আপুনি ভালকৈ জানে আৰু প্ৰত্যেকজন প্ৰত্যেকজন ইভেন ইন দ্য ফ্ল'ৰ অফ এছেম্বলি আপোনালোকে দেখিছে দেখা নাই নেকি এছেম্বলিত এছেম্বলিত কি আছে কওকচোন গভৰ্ণমেণ্টক প্ৰশ্ন কৰিব লগা হৈছে বা প্ৰশ্ন কৰিব লগা কোনটো ক্ষেত্ৰত সিহঁতে প্ৰশ্ন কিবা ভালকৈ কিবা টানকৈ কিবা প্ৰশ্ন কৰে নেকি সেইটো কাৰণে প্ৰত্যেকে মিলি আছে আৰু সেইটো কাৰণে মই ভাবোঁ যে ভিতৰে ভিতৰে মিলি থকাকে হয়তোবা অপেনলি গভৰ্ণমেণ্টক ছাপোৰ্ট কৰি কাৰণে অসমৰ মানুহৰ ৰাইজৰ কাৰণে অসমৰ ৰাইজৰ কাৰণে যাতে ডেভেলপমেণ্ট হয় এইটো বিচাৰটো ভাল আৰু মই ভাবোঁ বিগত 16ৰ পৰা আৰম্ভ কৰি কেনে আৰু বিশেষকৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এইখন গভৰ্ণমেণ্ট হোৱাৰ পিছতে যেনেকুৱা এটা ভিছন লৈ এখন মানে আগবাঢ়িছে মই ভাবিছোঁ এনেকুৱা যদি আগবাঢ়ে
তেনহলে 30 26 কইছিলে বা 30 ইয়ার্স কইছিলে মন লাগিছে তার ভিতরে ভিতরত আমার বহুত কিনি কাম আজি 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 রাস্তা বিলাকৰ কাম কাম অভূতপূর্ণ কাম হৈছে এটো আমি অস্বীকার কৰিব নোৱাৰি আৰু কংগ্ৰেছ হেমত গৈ পেলাই অকল মুছলমানৰ দল হৈ থাকিব মিয়াৰ দল হৈ থাকিব তেনহলে প্রত্যেকজন লিডারে কিয় ইটো সমষ্টির পৰা খেলিব বিচাৰে ধুবুৰীৰ পৰা খেলিব বিচাৰে নগৰ পৰা খেলিব বিচাৰে করিমগঞ্জৰ পৰা খেলিব বিচাৰে ঠিকিটা তো বিশেষকে মিয়া মানুহৰ সংখ্যাটো বেছি তেতে কিয় বিচাৰে আৰু তার মানে কি এটা জনপ্রিয়তা বেশি খেলিলে আমি জিকিম পাৰো মোৰ লাগিছে আমাৰ মুখ্যমন্ত্রীৰ যিটো এটা চিন্তাধারা বিধানসভাৰ ভিতৰতে যিখিনি কথা কলে আৰু বিধানসভাৰ ভিতৰত আপুনি আপোনালোকে চাইছে কি কথাখিনি কলে আৰু যে তেওঁৰ কোনো টার্গেট করার কথা নয় বা টার্গেট করে কেন কথা নয় আজি ডাক্স ধরেছে করিমগঞ্জে ডাক্স ধরেছে ডাক্সটা বন্ধ হওয়া কিনা কিনা বেয়া পাব নাকি মানুষ এই যদি কারণে ডাক্সটা চলি থাকবে লাগে তো কোনজন মানুষ কবে ডাক্সটা চলি থাকবে লাগে ইম্পর্টেন্ট কথা কলে যে ভিতরি ভিতরি মিলি থাকাকে ওপেনলি মিলি সমষ্টি উন্নয়ন করাটো বেশি ভালো ভালকে কই দিছো সবই মিলি সব কথাটো হইছে কি মই আগতে কইছো আৰু যে এখন আমার যেটো যেটো মানে পাইটি যেটো আছে এই পার্টিত সদায় ব্লেম থেকে দিয়ে থাকা আরে ভাই কি কথা এটা কথা হল নাকি এটা কথা হল নাকি যে বিধায়ক অখিল গগৈয়ে রাহুল গান্ধীক কিবা এটা কব আর রাহুল গান্ধীক গোটেকটা এমএলএক একদম জি দি কথা কব আর এটা কথা হল নাকি আমার পার্টি আমার পার্টি তো আমি চলাইছো না বেলেগ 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 কিবা এটা অখিল গগৈ চলাইছে আর তার মানে কি কথা আমি ধরব পারে আর কাকত কি কোনে বহা আছে যে আমার প্রদেশ কংগ্রেস সভাপতি আছে হি হাই আছে ইহাই আছে এম এল এ কেটার এগেনস্টত কয়ে আছে ইহাই আছে সেফগার্ড দিব লাগিছিল গাড়িত বিয়া মিটিং হয়েছে গাড়িখন দুনিয়া গাড়িটো মই কবলে বিচাৰে না এইবিলাক জানে গাড়ির পজিশনটো কি আছে কিন্তু এই যেতিয়া গাড়িত কথা হয়েছে তেতিয়া প্রদেশ কংগ্রেস সভাপতি কব লাগিছিল যে আপনি 15টা পার্টির লগত কিবা মিত্রতা করলে তেতিয়া মই এগেনস্ট কৰিছিলোঁ 15টা পার্টি কিটা যেটার এক্সিস্টেন্স নাই যেটা পার্টিয়ে নাই আৰু কিয় কিয় কৰিব লাগে দুই চাৰিটা পার্টি বাদ দি কেনে কৰিব নালাগিছিল আজিৰ দিন এনেকুৱা পৰিৱেশ পৰি হৈছে সেইটো কাৰণে আমার কংগ্রেস পার্টি যদি বেলেগের ইনস্ট্রাকশনত যদি রাহুল গান্ধী কোয়ার পিছতে যদি এরকম হয় যদি তেনহলে এইটো পার্টিত কি হবো রাহুল গান্ধীয়ে যেটো শেহতীয়াকে একটা ভিডিও লাইছে তেও কুকুরক বিস্কুট যাচ্ছে সেই বিস্কুটটো আকৌ মানুহকো দিছে সেইগৰাকী রাহুল গান্ধী আপনি ইতিমধ্যে কৈছে যে তেও গাড়িখনক লৈ আপনি কলে এতিয়া সোনিয়া গান্ধীয়ে গৈ রাজ্যসভার প্রার্থী হবলৈ কৈছে গোটেই কথাখিনি অকণমান কখন সব আটাইতকৈ ভাল কথা আৰু মোৰ ভাগ্য হৈছিল মাজুলীর হেরিয়া যাওয়ার কারণে যেতিয়া নদী নদীয়ে যাবলৈ মোৰ এটা সৌভাগ্য হৈছিল মই যেতিয়া সুধিলোঁ আৰু যে ঘটনাটো কি বিস্কুট খোৱাৰ ঘটনাটো কি তেতিয়া তেখেতে অপেনলি ক'লে আৰু যে নাই হয় ইটো প্লেটৰ পৰা মই পিডিক ৰাহুল গান্ধী ডাঙৰীয়ে ক'লে যে পিডিক মই বিস্কুটটো দিছোঁ আৰু মোক অপেনলি ক'লে মানে মানা কৰা নাই বস্তুটো ইমান দিনে আমাৰ মুখ্যমন্ত্রী যিটো কথা কৈছিলে আৰু মুখ্যমন্ত্রী যে কথা আসলে মানে ভাবিছিল যে মুখ্যমন্ত্রী ডাঙরিয়া হয়তো বা পলিটিকালি কথাগুলো কৈছে আর যে পলিটিকালি কৈছে এইবিল হয়তো বা পলিটিকালি কিবা ডিফেন্ড করবার কারণে এতিয়া যেতিয়া আমি রাহুল গান্ধী ডাঙরিয়া যেটা সুদিল যেতিয়া তেও কই দিল হয় ইটু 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 প্লেটর পৰা দিছো আর দ্যাট মিন্স কি অকমান অকমান সেটু অকমান মানে কার্সি যেটু আছে এই কার্সি কার্সিটু নাই এইটার কারণে আজির দিনত লিডারশিপের যদি এনেকা যদি অবস্থা হয় যদি তেনে দাসরুত কি চলি আছে সব আর একটা পার্টি চলবে লাগা হয় যদি লিডারশিপটো স্ট্রং লিডারশিপ লাগিব লিডারশিপের এই অবস্থা হয় যদি আজি আজি ন্যায় যাতে কিয় নিয়ে যাতে দরকার আছে ন্যায় যাতে কিনা দরকার আছে নাকি আজি কিয় নিয়ে যাতে লাগে আরে কেন ইলেকশন খেলব গেম প্লেনটা ঠিক করব লাগিছে আজি ন্যায় যাত্রা লো ফুড়ি আছে আর কি 10-20টা গাড়ি লই ফুড়ি আছে এইবিল কেন নচলিব মুখ্যমন্ত্রী বডি যাবলৈ কথাও কৈছে রাহুল গান্ধী সেটাও চাগে গম পায় কোনটো রাহুল গান্ধী যে বডি যাবলৈ কথাটো কৈছিল মুখ্যমন্ত্রী হয় মুখ্যমন্ত্রীর কথাটো মই আগতে তো কৈছো আৰু যে কুত্তার বিস্কুটটো লৈ মই অকণমান কনফিউজ আছিলোঁ যে মুখ্যমন্ত্রী ডাঙরিয়া যিটো ক'লে এইটো ঠিক নেকি পিছতে রাহুল গান্ধী ডাঙরিয়াই কৈ দিলে আৰু হয় কথাটো কথা সঁচা এতিয়া ডাবল বডিৰ কথাটো কৈছে মন লাগিছে সেইখিনি কথা ওলাই আহিব মুখ্যমন্ত্রীর কথাখিনি ওলাই আহিব এইটো কাৰণে আজিৰ দিনত যিটো পৰিৱেশ হৈছে এনেকুৱা পৰিৱেশ হয় যদি তেনেহ'লে ইটো পাৰ্টিৰ মানে যমনিকা হ'ব বুলি মই মন লাগিছে কিন্তু পাৰ্টিটো মই পাৰ্টিলৈ ক'বলৈ বিচাৰা নাই আৰু এই পাৰ্টিত মই 3 বাৰ এমএলএ বনাইছোঁ এই পার্টিটুক মোক বহুত দিছে পার্টি পার্টিখনে এই পার্টির প্রতি মোৰ সিম্পেথি আছে পার্টির প্রতি মোৰ হেৰি এটা আছে কিন্তু যিটো পার্টি লিডারশিপৰ এনেকা অবস্থা হয় এইটো পার্টির তো এনেকা এটা অবস্থা হবই আৰু এটা ভুল গান্ধী যে আপোনাক কৈছিল ভাৰ দো এটো কি আছিল আমাৰ কথা মই তাতে নাছিল আৰু কিন্তু কৈছে মই তাতে নাছিল আৰু কিন্তু বিশেষতে মোৰ কলিগছৰ পৰা মই ললো মানে রাহুল গান্ধী ডাঙরিয়া কৈছিল যে নাই হেমন্ত বিশ্ব শর্মা ডাঙরিয়ার করাপশন লৈ কওক আৰু কোনে তো করাপশন লৈ নকলে নকলে ইভেন যেতিয়া সুধিলে তেতিয়া বেলেগ লাইনত গুছি গ'ল আৰু যে করাপশন লৈ কওক
কোনোবা কলে আলো পিএনআরডি এনডেকার কাম হয়ে আছে কোনোবা বেলেগ বেলেগ কলে ইস্যু কারণে করাপশন লয় কোনে কোনে কোয়া নাই আর ফার্দ ফার্দ জয়ে ও তো এসেম্বলি মে দেখাই যা রা ক্যা ফা ক্যা ফার ফার্না চল রাই যাতে একুশত নগল একুশত নগল আপনি চাব যে একুশত মই জিকি আছো ইউডিএফ আসলে বিজেপি স্ট্রং আছিল তেতিয়া জিকি আসলে জিকা নাই বলে এনেকা নহয় ইউডিএফক মই জিকি আসলে কিন্তু কথাটো হৈছে কি একুশত যিটো পরিবেশ যদি দেখা পালো ষোল্লর পরিবেশ একুশের পরিবেশ যেটো অসমৰ যেটা এটা অভূতপূর্ণ এটা যে চেঞ্জেস যেটো হৈছে এই চেঞ্জেস যেতিয়া ছাব্বিশত যাক আকৌ যাতে ত্বরান্বিত হব আরে এনেকুৱা আমি কিবা ভাবি তো ভাবিব পাৰিছো নেকি কেতিয়াবা যে দুইশো কোটি টকার রাস্তা এটা হব আমি কিবা ভাবিছো নেকি কিবা পাঁচশো কোটি টকার কিবা এটা দলং হব পাঁচ হাজার কোটি টকার কিবা এটা হব মানে নিশ্চয় নিশ্চয়টো আমি অস্বীকার নকরো বা অস্বীকার নকরো কিন্তু কথাটো হৈছে কি দেরি হৈছে কিন্তু আল্টিমেটলি এইখিনি কথা আমি গম পাইছো যে অসমৰ যদি ডেভেলপমেন্ট হব লগা হয় যদি হেমন্ত বিশ্ব শর্মা ডাঙরিয়া নেতৃত্ব তিনটা সমষ্টির কথা আপনি কলে ধুবুরী নগাঁও আর কৰিম আজির তারিখত এইটো এনেকেই কৰি থাকিলে কংগ্রেস শূন্য হব পারে মই আপনাক কৈছো তিনটা সমষ্টির আজির দিনত আমার হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার যেটো বক্তব্য যেটো বিধানসভা যেটো যে সাম্প্রদায়িকতা নহয় গোটেকেটাক লৈ কেনে চলিব লাগিব এই যেটো এইবিলাক মেসেজ যেটো এই মেসেজে এই ধুবুরী নগাঁও করিমগঞ্জ এইবিলাক নাথাকে এক নম্বর কথা দুই নম্বর কথা মোর এটা বস্তু মই কবলৈ বিচাৰিছো ম্যাম বিরাট দুখ লাগিছে যেতিয়া মই বিধানসভা যেতিয়া কৈছিলোঁ আৰু যে নাই রামভক্তবিলাকৰ কথা যেতিয়া কৈছিলোঁ আৰু তেতিয়া মই বিধান হেৰিয়াত চিএলপিত মানে আৰু পিছতে কেজনমান বিধায়কে মোক চার্জ করলে আপনি রামভক্তর কথাটো কি কলে আৰু কিয় কলে আৰু আরে ভাই রাম আমার সভ্যতা সংস্কৃতির প্রতীক আর রাম খালি এটা কমিউনিটির কারণে নহয় আর আপনাদের কোনোবাই ভাবি যে রাম এটা কমিউনিটির কারণে রাম গোটেই রাইজর কারণে গোটেই মানুষের কারণে এই রাম ভক্ত কোয়াতে সিহতে যদি রিয়েকশনটা যদি দিলে ইউডিএফর রিয়েকশন কংগ্রেসের যদি রিয়েকশন তারপিছতে আর এগুলা পার্টি সেকুলারিজম বা এইবিল কথাবার্তা কয়ে লাভ আছে নাকি বর্তমানে এই পার্টি পার্টির একদম হেরি হয়ে গেছে আর মানে রামের বিরুদ্ধে কংগ্রেসক ডুবাব রামর মই কৈ মই কৈছোঁ আৰু ৰামৰ আশীৰ্বাদ ৰামৰ চিন্তাধাৰা ৰামৰ মানসিকতা বা ৰাম আমাৰ সভ্যতা সংস্কৃতিৰ প্ৰতীক ৰাম ৰাজত্ব মানে কি আছিলে কনচেপ্টটো কি আছিলে ৰাম ৰাজত্বটো কনচেপ্টটো এইটো আছিলে যে প্ৰত্যেকক লৈ কেনে চলা আৰু ৰাম ৰাজত্ব এনেকুৱা নাছিলে যে নাই আমি প্ৰত্যেকটা মানুহ খুচি আছিলে ৰাম ৰাজত্ব কিন্তু এইটো কাৰণে এই কথাখিনি আমাৰ মুখ্যমন্ত্ৰী বিচাৰিছে যে প্ৰত্যেকক লৈ কেনে চলা কিন্তু আমি যেতিয়া ৰাম ভক্তৰ কথা ক'লোঁ তেতিয়া কংগ্ৰেছৰ কথা জুগি গ'ল আৰু তেতিয়া বিজেপির কথা বিজেপির কিছু সরি বিজেপির নয় ইউডিএফের কিছু হেরি হয়ে গেল আর চকি গল এই কারণে মই ভাবো যে এই কথাবার্তার যোগেদি এনেকা ধরছো আর যে আগন্তুকের কি পরিবেশটা কি হব এই কথাখিনি আপনাদের গম পাই গেছি সবাই।